নমস্কার, দশমমান শ্ৰেণীৰ অনুশীলনী 4.3 দহ নম্বৰ অংকটো এতিয়া আৰম্ভ কৰিম। মহীশূৰ, মহীশূৰ মানে মাইশূৰ আৰু বাংগালোৰৰ মাজত 132 কিলোমিটাৰ পথ ভ্ৰমণ কৰিবলৈ এখন এক্সপ্ৰেছ ট্ৰেইনে এখন যাত্ৰীবাহী ট্ৰেইনতকৈ 1 ঘণ্টা সময় কম লয়। মহীশূৰ আৰু বাংগালোৰৰ মাজত ডিষ্টেঞ্চ কিমান? দূৰত্ব হৈছে 132 কিলোমিটাৰ। আৰু এই দূৰত্ব অতিক্ৰম কৰিবলৈ এক্সপ্ৰেছ ট্ৰেইন এখনক যাত্ৰীবাহী ট্ৰেইন এখনতকৈ 1 ঘণ্টা সময় কমকৈ লাগে। যদি এক্সপ্ৰেছ গাড়ীখনৰ গড় দ্ৰুতি যাত্ৰীবাহী গাড়ীখনতকৈ বা ট্ৰেইনখনতকৈ ঘণ্টাত 11 কিলোমিটাৰ বেছি, মানে যাত্ৰীবাহী ট্ৰেইনখনত কৰি এক্সপ্ৰেছ ট্ৰেইনখনে প্ৰতি ঘণ্টাত 11 কিলোমিটাৰকৈ বেছি বেগত গতি কৰে, ট্ৰেইন দুখনৰ গড় দ্ৰুতি উলিয়াব দিছে। তাৰ কাৰণে আমি প্ৰথম কি কৰিলোঁ, ধৰি লোৱা যাত্ৰীবাহী ট্ৰেইনখনৰ গড় দ্ৰুতি 1 কিলোমিটাৰ বুলি, 1 কিলোমিটাৰ প্ৰতি ঘণ্টা, এইটো হৈছে যাত্ৰীবাহী ট্ৰেইনখনৰ গড় দ্ৰুতি। আৰু এক্সপ্ৰেছ ট্ৰেইনখনৰ গড় দ্ৰুতি ধৰি লোৱা মানে গতিকে যাত্ৰীবাহী ট্ৰেইনখনৰ গড় দ্ৰুতি 1 কিলোমিটাৰ প্ৰতি ঘণ্টা যদি হয়, এক্সপ্ৰেছ ট্ৰেইনখনৰ গড় দ্ৰুতি কিমান হ'ব? এক্সপ্ৰেছ ট্ৰেইনখন যাত্ৰীবাহীতকৈ 11 কিলোমিটাৰ বেছি বেগত চলে প্ৰতি ঘণ্টাত, গতিকে 1+11 কিলোমিটাৰ প্ৰতি ঘণ্টা, এইখন হৈছে এক্সপ্ৰেছ ট্ৰেইনৰ গড় দ্ৰুতি। আকৌ দূৰত্ব, এই দূৰত্বটো আমাক দিয়া আছে 132 কিলোমিটাৰ মাইশূৰ আৰু বেংগালোৰৰ মাজৰ দূৰত্ব এইটো। এতিয়া ধৰা হ'ল ভ্ৰমণ কৰিবলৈ যাত্ৰীবাহী ট্ৰেইনখনক লগা সময় T1। আমি ধৰি ললোঁ ইয়াত দুখন ট্ৰেইন আছে, এখন হৈছে যাত্ৰীবাহী, এখন হৈছে এক্সপ্ৰেছ। ধৰি ললোঁ যাত্ৰীবাহী ট্ৰেইনখনক মানে কিমান সময়ৰ প্ৰয়োজন হয় 132 কিলোমিটাৰ অতিক্ৰম কৰোঁতে। আমি এটা সূত্ৰ পাইছিলোঁ, সময় উলিয়াবলৈ হ'লে দূৰত্বক দ্ৰুতিৰে হৰণ কৰি দূৰত্ব হৰণ দ্ৰুতি বুলি লিখিব লাগে। দূৰত্ব কিমান? 132 কিলোমিটাৰ। আকৌ দ্ৰুতি কিমান? প্ৰথম ট্ৰেইনখনৰ 1 কিলোমিটাৰ, গতিকে 132/x, গতিকে সময়টো এককটো ঘণ্টা হ'ব। তাৰপিছত লিখিছোঁ আমি আৰু এক্সপ্ৰেছ ট্ৰেইনখনক লগা সময়। এক্সপ্ৰেছ ট্ৰেইনখনক লগা সময়টো আমি T2 বুলি ধৰি লৈছোঁ, এটা T1 এটা T2। তেনেহ'লে এক্সপ্ৰেছ ট্ৰেইনখনক লগা সময়টো কিমান হ'ব? ইয়াত দূৰত্বটো একে থাকিব 132, আৰু T2 মানে হৈছে এক্সপ্ৰেছ ট্ৰেইনখনক লগা সময়, গতিকে 132/ এইবাৰ কি লিখিম আমি? এক্সপ্ৰেছ ট্ৰেইনখনৰ গড় দ্ৰুতিটো তলত লিখিম, দ্ৰুতি 1+11 ইমান ঘণ্টা। এতিয়া আমি কি লিখিব পাৰোঁ, এতেকে বা এতিয়া আমি লিখিব পাৰোঁ T1-T2=1। এইটো মই কেনেকৈ লিখিলোঁ? T1-T2 কৰিলে 1 কেনেকৈ পাম? নিশ্চয় পাম, T1ক T2ত কৰি 1 ঘণ্টা বেছিকৈ লাগে, গতিকে T1ৰ পৰা T2 বিয়োগ কৰি দিওঁতে সময় 1 ঘণ্টা ৰৈ যাব, গতিকে T1-T2=1 ঘণ্টা বেছি লাগে। এইটো মই সমীকৰণ প্ৰস্তুত কৰিলোঁ। এতিয়া T1 মানে কিমান? 132/x-T2 মানে হৈছে 132/x+11=1। এইবাৰ এইখিনি চিম্প্লিফাই কৰিম আমি, এইখিনি চিম্প্লিফাই কৰাটো একেবাৰে সহজ। এই দুয়োটাৰ লখাগু মানে এই দুটাৰ পূৰণফল, 1×x, x² × 11, 11x, তাৰপিছত এইখিনি ইয়াৰ লগত পূৰণ কিমান হ'ব? 132x+11×132 কিমান হ'ব? এইটো হ'ব 1452, এইটো হ'ল। তাৰপিছত মাইনাছ, এইবাৰ এক্সেৰে 132x হ'ল আৰু ইয়াত 1 থাকিল। এতিয়া আমাৰ কাম হ'ল +132x আৰু -132x কেনচেল হ'ল, তাৰমানে থাকিল কি? এইখিনি থাকিল, এইখিনি এবাৰ লিখি লওঁ। ওপৰত থাকিল এইটো, তলত থাকিল এইটো, তাৰপিছত 1। এবাৰ ক্ৰছ প্ৰডাক্ট কৰি দিয়া, 1ৰে এইটো পূৰণ কৰি দিয়া আৰু এইটো এইপিনে গুচি গ'ল। 1² + 11x = 1452 থাকি গ'ল।
एक्स स्क्वायर प्लस इलेवेन एक्स यूपिने वन फोर फाइव तो कि हल माइनास गल एम दीघात समीकरण पाल दीघात समीकरण तो तुम दीघात सूत्र व्यवहार कर फैक्टराइजेशन करने नो आम समाधान उलियब पार गति के मैं ये तुम लोग एल एन्सार तो कि मोबा एम एगार नम्बर प्रश्न तो कि दिखे चबा दूटा बर्गर कलर जोगफल फोर सिक्सटी एट वर्ग मिटार जदि सिहतर परिसीमार पार्थक्य ट्वेंटी फोर मिटार बर्ग दूटार बाहुर परिमाण उलिवा चुआ तार बाबे मैं दूटा बर्ग ड्र कर लैसो ये बर्ग दूटा एटा ए वन आरु एटा ए टू बुली कोई नाम दिसु मैं आरु आमाक दिसे दूटा बर्गर कलर जोगफल धरा हल ए वन वर्ग तो कल ए वन स्कुर और ए टू वर्ग तो कल ए टू स्कुर यह वर्ग दूटार कल जोगफल जोगफल तो किमान बोली दिसे फोर सिक्सटी एट आको सिहतर परिसीमार पार्थक्य परिसीमाटक आम पी बुली धरी ललो पी वन प्रथम वर्ग तो परिसीमा और द्वितीय वर्ग तो परिसीमा पी टू बुली जो धरू सिहतर पार्थक्य पी वन माइनास पी टू 24 मीटर बुली दिया आसे आमा 24 वर्ग दूटार बाहुर परिमाण उलियाब दिसे एतिया मैं धरि ललो एइ वर्गटोर साइड माने बाहु एक्स बुली धरि लैछो वर्ग जेहेतु बाहु बिलाक तो समाने हबो गतिके एतु वर्गर बाहु एक्स बुली धरि लैछो धरा हल एटा वर्गर बाहुर दिग एक्स मीटार एट वर्गर बाहुर दिग आम एक्स मीटार बुली धरी लैसो एतिया जदि एइ वर्गटोर बाहुर दिग एक्स मीटार तेनेहले एइ वर्गटोर परिसीमा किमान हबो एतेके वर्गटोर परिसीमा नेक्स्ट तुम लोग परिसीमा तो उलियाइ लबा वर्गर परिमा तो जाना चार पूरण एट बाहुर माप गति के चार पूरण एक्स फोर एक्स मीटार वर्ग तो परिसीमा आको आम कि दिया वर्ग दूटार परिसीमार पार्थक्य यू लिखा वर्ग दूटार परिसीमार पार्थक्य परिसीमार पार्थक्य किमान 24 मीटार एट वर्गर परिसीमार आंत वर्गर परिसीमा आम व्योग करूँ तेतिया 24 मीटार पाऊँ तार पिछत एटोर लिख पारो दुटा वर्गर परिसीमार पार्थक्य माने कि इयात लिखिम एट वर्गर परिसीमा व्योग आंत वर्गर परिसीमा एट वर्गर परिसीमा पालू फोर एक्स माइनास आंत बर्गर परिसीमा समान किमान 24 तार पिछत कि लिखिम फोर एक्स आसे इयात एइ फोर एक्स तो आमि एपिने लै आहिब पारु बा एइखिनि माइनास आंत बर्गर परिसीमा माइनासत आसे जेहेतु एइखिनि एपिने आनिलो आरो 24 तो एपिने आनिलो माइनासत गतिके आंत बर्गर परिसीमा आंत वर्गर परिसीमा समान फोर एक्स माइनास 24 एइटो हल एबार आमि कि करिम एइखिनिर परा फोर टू कमन लम फोर टू जदि आमि कमन लओ कि हब एक्स माइनास आंतवर्गर परिसीमा आंतवर्गर परिसीमा माने कि फोर इंटू बाहु बाहु माने कि एटा बाहु गति के फोर फोर कैंसिल गल एट बाहु किमान पालू आमी आंतवर्गर बाहु तो तार माने किमान पालू एक्स माइनास सिक्स
এতিয়া মই চিত্ৰটোলৈ গৈছোঁ, যিটো চিত্ৰ মই ড্ৰ কৰিছিলোঁ। প্ৰথম বৰ্গটোৰ আমি বাহুৰ দিশ এক্স ধৰি লৈছিলোঁ আৰু দ্বিতীয় বৰ্গটোৰ বাহুৰ দিশ কিমান পালোঁ আমি এক্স মাইনাছ ছিক্স। এতিয়া দুয়োটা বৰ্গৰ বাহুৰ দিশ পালোঁ যেতিয়া দুয়োটা বৰ্গৰ বাহু দুটাক আমি বৰ্গৰ যোগফল কৰিলে 468 বুলি লিখিব পাৰোঁ। এতিয়া আমি প্ৰশ্নমতে লিখিম। প্ৰশ্ন মতে আমি কি লিখিম? গতিকে প্ৰথম বৰ্গটোৰ বাহুৰ দিশ আছিল এক্স মাইনাছ ছিক্স, গতিকে প্ৰথম বৰ্গটোৰ কালি হ'ব ইমান। আকৌ দ্বিতীয় বৰ্গটোৰ কালি হ'ব এক্স স্কুৱেৰ। দুয়োটা বৰ্গৰ কালিৰ যোগফল কিমান? 468। এতিয়া এইখিনি চিম্প্লিফাই কৰি দিম। এইখিনি হ'ব এ মাইনাছ বি হোল স্কুৱেৰৰ সূত্ৰত এক্স স্কুৱেৰ মাইনাছ টু ইনটু এ ইনটু বি, ছয় দুগুণ বাৰ আৰু এক্স মাইন প্লাছ 36 প্লাছ এক্স স্কুৱেৰ 468। এতিয়া আমি কি কৰিম? প্লাছ এক্স এক্স স্কুৱেৰ প্লাছ এক্স স্কুৱেৰ কি লিখিম? টু এক্স স্কুৱেৰ মাইনাছ 12 এক্স প্লাছ 36 আকৌ 468টো লেফ্ট চাইডে লৈ আহা, মাইনাছ 468 ইকুৱেল 0। এইবাৰ লিখা টু এক্স স্কুৱেৰ মাইনাছ 12 এক্স, এইখিনিৰ পৰা এইখিনি বিয়োগ কৰা কি হ'ব? 8, এইটোতো মাইনাছেই হ'ব, এইটো ডাঙৰ সংখ্যা, মাইনাছটোত ডাঙৰটোত মাইনাছ আছে। 8 গ'ল 2, তাৰপিছত 6 গ'ল 3, আৰু কিমান থাকিল? 432 হ'ল, ইজ ইকুৱেল টু 0। এতিয়া তিনিওটা পদৰ পৰাই 2 কমন আহিব, গতিকে 2 যদি কমন আহে ইয়াত থাকিল এক্স স্কুৱেৰ, ইয়াত থাকিল 6x, ইয়াত থাকিল কিমান? 2 × 4, 2 × 1, 2, 2 × 6, 12 মানে 216 হ'ল, ইজ ইকুৱেল 0। 2 এইখিনিৰ লগত পূৰণ হৈ আছে, গতিকে 2 এইপিনে গ'লে হৰণ হ'ব, আৰু হৰণ হ'লে 0 × 2 শূন্যই হ'ব। গতিকে থাকিল কি? এক্স স্কুৱেৰ মাইনাছ 6x মাইনাছ 216 ইজ ইকুৱেল 0। এইটো পালোঁ দ্বিঘাত সমীকৰণ। আকৌ এই দ্বিঘাত সমীকৰণটো সমাধান কৰিলে আমি পাই যাম দিশ আৰু দুয়োটা বৰ্গৰে দিশ মানে বাহুৰ। গতিকে এইটো স্প্লিটিং কৰিলে হ'ব মাইনাছ 18x প্লাছ 12x, মানে 18ৰ 12 পূৰণ কৰিলে 216 পাবা, আৰু 18ৰ মাইনাছ 18ৰ পৰা প্লাছ 12 লগ হ'লে মাইনাছ 6 থাকিব। এইটো তাৰপিছত এইটো আৰু এইটো লোৱা, এইটোৰ পৰা এক্স কমন আনা, এক্স মাইনাছ 18 থাকিল, আৰু এইটোৰ পৰা 12 কমন আনা, এক্স মাইনাছ 18 থাকিল, ইকুৱেল 0। বা আমি কি লিখিম? এক্স প্লাছ 12 আৰু এটা পালোঁ এক্স মাইনাছ 18 সমান 0। এতিয়া এক্স প্লাছ 12 ইজ ইকুৱেল 0 বা এক্স মাইনাছ 18 ইজ ইকুৱেল 0। এতিয়া আমি কি পালোঁ? এক্স ইকুৱেল টু মাইনাছ 12 আৰু এক্স ইকুৱেল টু ইয়াত পালোঁ আমি 18, হয়নে? এতিয়া বাহুৰ দিশ কেতিয়াও বিয়োগাত্মক হ'ব নোৱাৰে, বাহুৰ দিশ বিয়োগাত্মক হ'ব নোৱাৰে, গতিকে এক্স ইজুকেল 18 হ'ব, এক্স ইজুকেল 18 হ'ব এটা বৰ্গৰ বাহুৰ মাপ। এতেকে আনটো বৰ্গৰ বাহুৰ মাপ কিমান হ'ব? আন্ত বৰ্গৰ বাহুৰ মাপ, আন্ত বৰ্গৰ বাহুৰ মাপ কিমান? এক্স মাইনাছ 6 মানে 18 বিয়োগ 6, 18 গ'ল কিমান? 12 মিটাৰ বুলি ক'ব পাৰোঁ। আন্ত বৰ্গৰ বাহুৰ মাপ হ'ব 12 মিটাৰ, এইটোৱেই।